Rajot Ekenika DTO to encounter. Breaking news Emuhutot Ekenika DTO to encounter Rajot Karimganj Arukir Guli drugs horoborakarilo Arukir Obizan of drugs or Atok Sari horoborakarik Aruki Uthura Kutitoka drugs job docore horoborakarikator pora Obizan of drugs horoborakarilo Kyokuri Arukir Guli lagged drugs horoborakari Jakir Hussein or Gat Atok drugs horoborakari Hussein Ahmed Khan Shahil Ahmed আতকাধীন আন্তঃ সরবরাহকারী হৈছে নুরুল হোসেন করিমগঞ্জৰ ঈশানছড়া এলেকাত এই ঘটনা সংঘটিত হৈছে 175 টা পেকেটত কোঢ়িয়াই আনিছিল 2 কেজি 27 গ্রাম হেরোইন মৰিগাঁওত সংঘটিত হৈছে এনকাউন্টাৰৰ ঘটনা ড্ৰাগছ সরবরাহকারী এনকাউন্টাৰ মৰিগাঁওত আৰু ঠিক তেনেদৰে দ্বিতীয়টো এনকাউন্টাৰৰ ঘটনা ৰাজ্যত একে নিখাই করিমগঞ্জত আৰক্ষীৰ গুলি ড্ৰাগছ সরবরাহকারী লৈ আৰক্ষীৰ অভিযানত ড্ৰাগছ সহ আটক 4 সরবরাহকারী আৰক্ষীয়ে 18 কোটি টকা ড্ৰাগছ জব্দ কৰে সরবরাহকারী কেইটাৰ পৰা অভিযানত ড্ৰাগছ সরবরাহকারী লৈ লক্ষ্য কৰি আৰক্ষীৰ গুলি লাগে ড্ৰাগছ সরবরাহকারী জাকির হোসেনৰ গাত আটকাধীন আন ড্ৰাগছ সরবরাহকারী কেইটা হৈছে হুসেইন আহমেদ খান সাহিল আহমেদ আৰু নুরুল হোসেন করিমগঞ্জৰ ঈশানছড়া এলেকাত এই ঘটনা সংঘটিত হৈছে উল্লেখযোগ্য যে 175 টা পেকেটত 18 কোটি টকা মূল্যৰ ড্ৰাগছ কঢ়িয়াই আনিছিল 2 কেজি 27 গ্ৰাম হেৰোইন ইতিমধ্যে জব্দ কৰা হৈছে আমার করিমগঞ্জৰ সাংবাদিক গৰিশ নন্দী খতে সংযুক্ত হৈছো অধিক খবৰ লাভ কৰিম গৰিশ নন্দী পুনৰ এনকাউন্টাৰৰ ঘটনা করিমগঞ্জত ধাৰাবাহিক ৰূপত ড্ৰাগছ বিৰোধী অভিযান চলি আছে ড্ৰাগছৰ হৰবৰা অব্যাহত আছে পুনৰ এনকাউন্টাৰৰ ঘটনা সংঘটিত হল করিমগঞ্জত যদি দেখা যায় জুৱা সমাদৰি করিমগঞ্জত অবিৰতভাৱে ড্ৰাগছৰ যি বিৰোধী অভিযান ইয়াত চলি আছে আৰু দমে দমে ড্ৰাগছৰ যি কনটেইনমেণ্ট ইয়াত জব্দ হৈ আছে আৰু কব লাগিব যে জুৱানিয়া নিজা যি ড্ৰাগছ জব্দ হৈছে এয়া কিন্তু এটা ডাঙৰ অভিলেখ করিমগঞ্জ আয়ুক্ত অভিলেখ হয়তো অসমতো এটা ডাঙৰ অভিলেখ হ'ব পাৰে কিয়নো 18 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছে করিমগঞ্জ আৰক্ষীয়ে আৰু লগতে এজনক এনকাউণ্টাৰ কৰিব লগা হৈছে এজন পলাই যাবলৈ চেষ্টা কৰিছিল আৰক্ষীয়ে জনোৱা মতে আৰু এইজনৰ নাম হৈছে জাকির হোসেন আৰু জাকির হোসেন যেতিয়া পলাই যায় তেওঁৰ ভৰিত গুলি লাগে পৰৱৰ্তী হাইলাকান্দি চিকিৎসালয়ত চিকিৎসা কৰোৱা হয় আৰু যদি কোৱা যায় যেন এই ড্ৰাগছখিনি আমি পূৰ্বে বহু বাতৰিত এনেদৰে প্ৰচাৰ কৰিছিলোঁ যেন যিবিলাক মিজোৰামৰ পৰা মূলত করিমগঞ্জ বা বৰাক উপত্যকা বা আন আন ঠাইত যায় আৰু এয়া এবাৰ কিন্তু প্ৰমাণ হৈ গ'ল কালিৰ ঘটনা কিয়নো এই যে গাড়ীখন কিন্তু মিজোৰামৰ পৰা হাইলাকান্দি জিলাৰ করিমগঞ্জত প্ৰৱেশ কৰিছিলে আৰু আৰক্ষীৰ কিন্তু অনুমান আছে আগৰ পৰাই আৰু যোৱাকালি আচলতে ৰাতিপুৱাৰ পৰাই আৰক্ষী করিমগঞ্জ আৰক্ষীয়ে ভাৰত পাতিছিলে বিভিন্ন ঠাইত যাতায়াত অঞ্চলত দেখা কৰিছিলে যে বিভিন্ন ঠাইত সৰু সুৰা অভিযানো চলিছিলে আৰু গভীৰ নিশা কিন্তু ডাঙৰ এটা তেওঁলোকে সফলতা লাভ কৰিবলৈ সক্ষম হয় এই 18 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম ধন্যবাদ ধন্যবাদ গৰিশ নন্দী আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আৰু ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে অবিৰত গতিত মাৰাথন গতিত অব্যাহত আছে ড্ৰাগছ বিৰোধী অভিযান আৰু তাৰ মাজতে আৰক্ষীৰ চকুত ধূলি দি ড্ৰাগছৰ সৰবৰাহ চলাই থকা হৈছে যদিও তেনে অপৰাধী সাৰি যোৱা নাই আৰক্ষীয়ে নাকি লগাইছে এটাৰ পিছত এটা হৈ এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে অভিলেখ সংখ্যক 18 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে